नमस्कार मोर यूट्यूब परियालटर सकलके खबर निसे आपनलोकर ভাল আজি মই দেখাবো লাইছো দিশপুর কলেজখন আৰু এই ভিডিওটোৰ জৰিয়তে তাতে কাট অফ কিমান লাগে বা কি কি তাতে ডিপাৰ্টমেণ্ট আছে গুটেইখিনি গম পাব মাত্ৰ আপুনি ভিডিওটো স্কিপ নকৰাকে হেখলৈ যাব বহুত দিনৰ পৰাই মোক ৰিকুৱেষ্ট কৰি আছিল এই ভিডিওটো বনোৱাৰ কাৰণে যদিও বা এতিয়া হাই সেকেন্ডৰী এডমিশ্যন গুছিয়ে গ'ল তথাপিও ডিগ্ৰীটো হে বাকী আছে আশা কৰো আপোনালোকে সকলোৱে ভিডিওটো স্কিপ নকৰাকে হেখলৈকে যাব সয়াম কলেজখন আহি পাই গলো আৰু যদি তোমালোকে কলেজখনত আহিব বিচৰা তেনেহলে গণেশগুৰিত নামি বেলাই যাকে নুহুধা কিয় ৰাস্তাটো দেখাই দিব আৰু এই কলেজখন স্থাপন হৈছিল 1978 চনত আৰু এয়া এজনী ছোৱালী দেখাই পাইছে ষ্টুডেণ্ট মানে কি ইয়াতে ক্লাছ হৈয়ে আছে যদিও গৰম বন্ধৰ মাহ চলি আছে কিন্তু গৰম বন্ধ দিয়া নাই আৰু এতিয়া মই লাহে লাহে ভিতৰৰ ফালে যাওঁ কলেজৰ আজিৰ ভিডিঅটোত মই কেম্পাছটো ঘূৰি ঘূৰি তোমালোকক একদমেই নপকাওঁ ডাইৰেক্টলি কোর্সটোৰ কথাৰ পৰাই আৰম্ভ কৰোঁ ইয়াতে হায়াৰ ছেকেণ্ডাৰীত আৰ্টছ আৰু কমাৰ্চ এই দুয়োটা ষ্ট্ৰিমে আছে কিন্তু ইয়াতে ছায়েন্সটো নাই যিহেতু হায়াৰ ছেকেণ্ডাৰী এডমিশ্যন অলৰেডি আমাৰ হৈয়ে গ'ল সেইকাৰণে মই আৰু হায়াৰ ছেকেণ্ডাৰীৰ কথা কৈ নাথাকোঁ আমাৰ ডিগ্ৰী কোৰ্চটোৰ কথাৰ পৰাই আৰম্ভ কৰোঁ ইয়াতে তোমালোকে যদি বি এ কৰিম বুলি ভাবি আছা তেনেহ'লে বি এড ছিট আছে 120টা ঠিক একেদৰে বি কম কৰিম বুলি ভাবি আছা যদি বি কমৰ কাৰণে ছিট আছে ছেম 120টা আৰু যদি আমি পাৰ্চেণ্টেজৰ কথা ক'বলৈ যাওঁ তেনেহ'লে মিনিমাম ফৰ্ম ফিল আপ কৰিবৰ কাৰণে 45% লাগে আৰু যিটো মই ইয়াৰে অফিচিয়েল ৱেবছাইটৰ পৰা এই ডাটাখিনি দি আছোঁ ইয়াৰে প্ৰস্পেক্টাছত আছে এইটো মোৰ নিজৰ কোনো নিজৰ ফালৰ পৰা কোৱা একো মন্তব্য নহয় বাৰু যিয়ে নহওক বি কমৰ কাৰণে যদি আমি এডমিশ্যনৰ ফিজটোৰ কথা কওঁ পাৰ ইয়াৰ তেনেহ'লে খৰচ পৰে 6920 টকা ঠিক ছেম খৰচ পৰে বি এটো 6920 টকা ইয়াৰ উপৰিও কলেজখনত তিনিটা প্ৰফেচনেল কোৰ্চো আছে সেইকেইটা হৈছে বি বি এ বি চি এ আৰু পি জি ডি চি ইয়াৰে যদি আমি বি বি এত ছিট কেপাচিটিৰ কথা ক'বলৈ যাওঁ তেনেহ'লে ইয়াতে ছিট আছে 25টা ঠিক একেদৰে বি চি এৰ কথা ক'বলৈ যাওঁ যদি তেনেহ'লে বি চি এটো ছিট আছে 25টা আৰু আমাৰ বাকী থাকিল পি জি ডি চি এৰ কথালৈ তাতে মানে কিমানটা ছিট আছে মই বহুতখিনিয়ে ৰিচাৰ্চ কৰিছিলোঁ কিন্তু মই নাপালোঁ তোমালোকৰ মাজৰ পৰা যদি কোনোবাই জানা তেনেহ'লে মোক কমেণ্টত জনাবা মই নিশ্চয় কমেণ্টটো পিন কৰি দিম আৰু বাকী থাকিল আমাৰ কোৰ্চৰ খৰচটোৰ কথা লৈ এইটো হৈছে সম্পূৰ্ণ ছেল্ফ ফাইনেন্স কোৰ্চ হয় সেইকাৰণে ইয়াৰে খৰচটো অলপমান বেছি হৈ যায় বি বি এৰ কাৰণে খৰচ পৰে 26420 টকা পাৰ মানে ইয়াৰ খৰচ পৰে ঠিক একেদৰে যদি আমি বি চি এৰ কথা ক'বলৈ যাওঁ তেনেহ'লে বি চি এৰ পাৰ ইয়াৰ খৰচ পৰে 26920 টকা আৰু পি জি ডি চি এৰ কোৰ্চটোৰ কাৰণে খৰচ পৰে পাৰ ইয়াৰ তোমালোকৰ 12000 টকা লগতে ইয়াতে মই কি কি ছাবজেক্টত তোমালোকে মেজৰ ল'ব পাৰিবা সেইটো কথা মই ক'ব পাহৰি গৈছিলোঁ তো এতিয়া কৈ দিছোঁ বি এৰ কাৰণে তোমালোকৰ ছাবজেক্ট আছে এছামিজ ইংলিছ এডুকেশ্যন ইকনমিক্স পলিটিকেল ছায়েন্স ফিলচফি আৰু হিষ্ট্ৰী ঠিক একেদৰে বি কমৰ কাৰণে তোমালোকৰ ছাবজেক্ট আছে একাউণ্টেঞ্চি মেনেজমেণ্ট আৰু ফাইনেন্স ইয়াৰে যদি মই ড্ৰেছটোৰ কথা ক'বলৈ যাওঁ তেনেহ'লে ইয়াৰে ল'ৰাৰ হৈছে ব্লু কালাৰৰ শ্বাৰ্ট মানে স্কাই ব্লু দেই ডাইৰেক্ট পুৰা ডাৰ্ক ব্লুটো নহয় আৰু ব্লেক কালাৰৰ পেণ্ট ঠিক একেদৰে ছোৱালীৰ কুৰ্তিটো মানে কুৰ্তাটো হৈছে ব্লু কালাৰৰ স্কাই ব্লু আৰু ছোৱালীবিলাকৰ হোৱাইট কালাৰৰ পাতিয়ালি পেণ্ট আৰু দুপাত্তাখনো ছেম হোৱাইট কালাৰৰ আৰু মোৰ ভিডিঅ'ত বহুতকেইটা ষ্টুডেণ্ট অহা যোৱা কৰি আছিল চ' মই ভাবোঁ তোমালোকৰ ড্ৰেছটো মানে চিনি পোৱাত একদমেই অসুবিধা নহ'ব বাকী থাকিল শেষত আমাৰ একেবাৰে হোষ্টেলৰ কথালৈ মই মানে চাইছিলোঁ ইয়াতে হোষ্টেল নাই ল'ৰাৰ হওক বা ছোৱালীৰ হওক হোষ্টেল নাই কিন্তু তোমালোকৰ চিন্তাৰ একদমেই বিষয় নহয় সেইটো কাৰণ কিয় মই আহোঁতেও বহুতকেইটা ওচৰে পাজৰে পি চি পি জি দেখা পায়েই আহিছোঁ চ' একদমেই টেনচন নল'বা আৰু কষ্টমতে পি জি পাই যাবা চ' আজিৰ ভিডিঅ'টো ইমানখিনি আছিল গুৱাহাটীৰ দিশপুৰ কলেজৰ পৰা যদি আপোনালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগে তেনেহ'লে লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি কিবা ডাউট আছে তেনেহ'লে নিশ্চয় মোক কমেণ্ট বক্সত সুধিব মই যিমানখিনি পাৰোঁ উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম আৰু যদি আপুনি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব থেংক ইউ